Guys, দেখিছে চুঙা Hi guys, সকলোলৈ মোৰ তৰফৰ পৰা নমস্কাৰ। আজি কেবাদিনো হ'ল ভিডিঅ' দিব পৰা নাছিলোঁ, গা ভাল নোহোৱা হৈছে, কাহ চৰ্দি দেখাই মাতটো সোমাই গৈছে, আগৰ মাতটো নাইকিয়া হৈ গৈছে। তাৰপিছত মানে কি আজি ভিডিঅ' বোলো আকৌ আৰম্ভ কৰি দিওঁ, নতুন এটি ভিডিঅ'। এতিয়া ওলাইছোঁ ওচৰৰ এঘৰলৈ, যিহে নেকি খাইলং বা চিনি পায়ে আৰু খাইলং বা আনিবলৈ যাওঁ। চুঙা ভাত মানে খোৱা যিটো মানে চুঙা ভাত কেনেকৈ বনাই খায় তাকে আজি ভিডিঅ'টোৰ যোগেতে দেখুৱাম আপোনালোকক। তেনেহ'লে আগলৈ চাই থাকক। তেনেহ'লে এতিয়া গৈ থাকোঁ ওচৰৰ ঘৰত বাঁহ কাটিবলৈ যাওঁ, খাইলং বা যিহে নেকি। তেনেহ'লে ভিডিঅ'টো আগলৈ চাই থাকক আৰু নতুনকৈ চোৱা হ'লে প্লিজ মোৰ চেনেলটো লাইক এটি কৰিব, ছাবস্ক্ৰাইব এটি কৰিব দেই। এইফালে চাওক মোৰ ফুলনি বাৰীখন। খ্ৰীষ্টমাছ গৈ কবা পালেগৈ, কিন্তু মোৰ ঘৰত কওক খ্ৰীষ্টমাছ হোৱাই নাই। চাওকচোন ফুলিবলৈ আৰম্ভ কৰিছেহে, কেনেকুৱা ফুলো মানে বুজিব নোৱাৰি আৰু ফুলৰ মহিমা। খ্ৰীষ্টমাছ গৈ কবা পালেগৈ, আমাৰ আকৌ খ্ৰীষ্টমাছ ফুলিবই নাই হোৱা। চক কেতিয়াবা হ'বহে, হৈয়ে গ'ল 25 ডিচেম্বৰ খোলা হৈছে আপোনাৰখন। হাঁহিৰামহঁতৰ ঘৰত উপস্থিত হৈ গোটেইখিনিয়ে পিছফাললৈ গ'লোঁ, যিহে নেকি হৈ দেখিছে বাঁহতে সৌখন বাঁহনি, সেই বাঁহনিখনৰ তললৈ এনেকৈ বাগানৰ মাজে মাজে গোটেইকেইজনী খোজকাঢ়ি আগবাঢ়ি গ'লোঁ। এয়া দেখিছে দা চাহ লৈ। এইটো হৈছে হাঁহিৰামহঁতৰ ঘৰ। তাৰপিছত আমি এতিয়া যাওঁ, এই কিবা দেখিছে ঘৰটো দেখুৱাম। এইয়া গৈ আছো। ভলুকা বা জাতি বা আৰু খাইলং বা নতুবা চুঙা বা এয়া গছৰ গুৰিত পালোহি। সেয়া আৰু মই এয়া টপাটপ কাটি ল'লোঁ। এইয়া হৈছে খাইলং বা। আহি থাক। চুঙা বা লৈ আহিছে। ঘৰলৈ দীঘলে দীঘলে আনিবৰ বাবে দিগদাৰ হ'বৰ বাবে তাতে কথা পাতি পাতি দুইজনী এনেকৈ টুকুৰা কৰি ল'লোঁ গোটেই বাঁহডাল। গুড মৰ্ণিং গাইজ, যিহে নেকি আজি দ্বিতীয়টি দিন। এয়া দেখিছে ৰাতিপুৱাই গুৱাহাটীৰ পৰা আহি পালেহি মাহীয়েক আৰু মাহীয়েকৰ লগৰজনী। চুঙা বাঁহকেইটা দেখি খুব বোলে সিহঁতৰ চুঙা বাঁহ ভাত খাবলৈ মন গ'ল। চুঙা বাঁহত আৰু দুইজনীয়ে লাগি গ'ল খৰি যিহে নেকি ঠাণ্ডা দিন, সেইবাবে খৰি জ্বলাই শেষ হ'ল। কেইটুকুমান পৰি আছিলে, দুইজনী কটাত মানে লাগি গ'ল। এয়া দেখিছেনে? আমাৰ এয়া মঞ্জলিকা, আগৰ ভিডিঅ' দেখিছে। তাৰপাছত সৌগৰাকী হৈছে মাহীয়েক। হাতত কি হ'ল? এইফালে মাহীয়েকেইটা খৰি কাটি থাকোঁতে এয়া দেখিছে আইচেঙৰ সেই চুপাৰত অহা আমনি লাগিছে, বিচনাত বহি আছে। শুবলৈ দিছোঁ কিন্তু নোহোৱে, কাৰ্টুনহে চাই আছে। তাৰপিছত এয়া দেখিছে দিলে বাপেকে, চৌখাটো মোচা নাই দেই, বেয়া চেয়া নাপাব।
তাৰপিছত এনেকৈ চুঙা ভাত হৈ গ'ল তাৰপিছত এয়া দেখিছে ৰঙালাও আগৰ লগত ব্ৰইলাৰ মাংস আনিলোগে আৰু ভিনিয়েকে মই বনাই দিলোঁ টপাটপ চুঙা ভাতো হৈ গ'ল মাহীয়েকে এয়া টপাটপ খাই মানে একাহি খতমে কৰি দিলে চাই যদি ভাল পালে প্লিজ লাইক এটি কৰিব চেনেলটি ছাবস্ক্ৰাইব কৰি ল'ব